এভরিওয়ান ওয়েলকাম টু মাই চ্যানেল মিহিৰণ্স ব্লগ। আপোনালোকক পুনৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। যোৱা 27 নৱেম্বৰৰ পৰা 6 ডিচেম্বৰলৈকে আছিলে লখৰাত ৰাস, আৰু 5 তাৰিখে আছিলে আমাৰ কলমীৰ ফালৰ পৰা এটি অনুষ্ঠান লখৰা ৰাসত। আৰু সেই উপলক্ষে আহিছোঁ লখৰা ৰাসলৈকে আৰু অনুষ্ঠান পৰিৱেশনৰ লগতে ৰাস চাবলৈ। আৰু ইয়াৰ সন্মুখতে স্থাপন কৰা হৈছে নামঘৰ সদৃশ এটি পৰিৱেশ, আৰু ইয়াত ভকতসকলে নাম গাই থকা, কীৰ্তন পাঠ কৰি থকা দেখুওৱা হৈছে। ৰ'ব ৰ'ব, ৰাসটো চামি আপোনালোককো দেখাম। তাৰ আগতে মোৰ ষ্টুডেণ্টৰ অনুষ্ঠানটি এবাৰ চাই লৈ অনুষ্ঠানটো উপভোগ কৰোঁ। লখৰা ৰাসত পৰিৱেশন কৰা এই অনুষ্ঠানটিৰ পৰিচালনা মোৰ লগতে আমাৰ কলাভূমিৰ ভৰালীগৰাকী পৰিচালনা কৰিছে। আমি দুয়োগৰাকী মিলি এই অনুষ্ঠানটি পৰিচালনা কৰিছোঁ। আহক ষ্টুডেণ্টকেইজনীৰ সৈতেও পৰিচয় কৰাই দিওঁ। ইয়াত নৃত্য পৰিৱেশন কৰিছে দৃষ্টিমণি হালৈ আৰু অভিনন্দা কলিতাই। এইকেইজনী হৈছে বৰ্ণালী, প্ৰাৰ্থনা আৰু দৰ্শনা। বলক আমি লখৰা ৰাসখন উপভোগ কৰোঁ। নৱম নিশাৰ কাৰ্যসূচী আমাৰ চলি আছে আৰু অন্তিম আপোনালোকে মোৰ চেনেলটো নতুনকৈ আহিছে, প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু প্লিজ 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 লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব যদি ভিডিঅ'টি যায় ভাল লাগিছে। তেনেহ'লে আজিলৈ আহিছোঁ।
পুনের সেই নতুন দিন নতুন এটি ভাল লগা ভিডিওর সৈতে। Thank you for watching. Stay tuned. Tata bye bye.